So, hey guys, কি খবৰ আপোনালোকৰ আগৰ ভালে আছে ফার্স্ট আপডেটটো হল জুবিন গাৰ্গ আৰু অংগৰাগ মহন্তৰ ওপৰত সো ৰিসেন্টলি জুবিন গাৰ্গে কিহৰ বাবে বিতৰ্কত সোমাই পৰিছিল হয়তো আপোনালোকৰ ভিতৰত থকা বেছিভাগেই জানে এইটো কথা আৰু যদি নজনা কোনোবা আছে দেন মোৰ ৰিসেন্ট ভিডিওটো চাই লব গম পাই যাব ডেসক্রিপশনত মই লিংকটো দি দিম সো এটা কথা হল ৰিসেন্টলি বহুতে সোশ্যাল মিডিয়াত অংগৰাগ মহন্ত আৰু জুবিন গাৰ্গৰ কিছু ভিডিঅ' ক্লিপ এড কৰি দুগৰাকীৰ মাজত তুলনা কৰা দেখা গৈছে এনেকুৱা টাইপৰ কেপচন লিখিছে বহুতে যে অংগৰাগ মহন্তৰ ৰাইজক বা অনুৰাগীসকলক জুবিন গাৰ্গে কৰাৰ দৰে ভাল ব্যৱহাৰ নকৰে আৰু সেই তুলনা কৰা ভিডিঅ' ক্লিপটো মই আপোনালোকক ইয়াত দেখুৱাই দিছোঁ চাই মেলি আপোনালোকৰ মতামত জনাই যাব কমেণ্ট বক্সত একো নাই যি লিখা আছে কপালত যদি আজি লিখা আছে পঢ়িবলৈ পৰক কেইটামান বান্দৰ গছৰ ওপৰত আছে সেইটো কথা কৈছে আমাৰ যে কাপোৰহে পিন্ধিলোঁ বান্দৰৰ পৰা মানে মানুহ হোৱা বেছিদিন হোৱা নাই যে এই চিন নেজডাল লাগিয়ে আছে তাতে কিয় বা বাঘৰ আগতে খোৱা একদম ঠিক পাইছেগৈ ওপৰত বঢ়িয়া একো নাই মই বগাই ভাল পাওঁ তহঁতৰ এটা কথা বুজি নাপাওঁ ঠেলা আৰু হেঁচা কিয় ভাল পাওঁ এটা জেগাত ৰৈ থাকচোন হা দিল্লী চিটি বাছত উঠাৰ নিচিনাকে চ' এইখিনিতে মই আই পি এল চোৱাসকলৰ বাবে এটা ভাল খবৰ অকণমান শান্ত হবিনে অলৰাইট বঢ়িয়া এই উৎপাত নালাগে দেই উৎপাত নালাগে এইটো কি বোকা ডেন্সটো কি মানে মোৰ লগত নতুনকৈ ষ্টাৰ্ট হৈছে নেকি নেকি বোকা ডেন্স বেয়া নহয় বাৰু এইটো এইটো এটা থেৰাপি আছে মাত থেৰাপি গোটেই গাত বোকা লগাই তিনি ঘণ্টা থাকি চাইছোঁ গা ধুৱাই আছোঁ স্কিনৰ কাৰণে ভাল বোলে ভাল দিয়া তোমালোকৰ স্কিন ভাল হ'ব কাইলৈ মই আহিম মই বাগৰিম অলপ থেংক ইউ আৰু যিসকল নতুন মানুহে আমাৰ এই ভিডিঅ'টো চাই আছে মই তেওঁলোকক জনাই লওঁ যে আমাৰ এই চেনেলত আপোনালোকে অসমৰ ছ'চিয়েল মিডিয়াৰ লগতে ইউটিউব কমিউনিটিৰ নিউজসমূহ পাই থাকিব চ' যদি বিচাৰে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকন দিবি অল কৰি ল'ব এতিয়াইছোঁ নেক্সটটো আপডেটলৈ চ' ৰিচেণ্টলি ঋতুৰাজ হাজৰিকা নামৰ এজন ব্যক্তিয়ে ফেচবুকত এটা পোষ্ট কৰিছিলে অসমৰ কেইগৰাকীমান ইউটিউবাৰক কাইণ্ড অফ পোক কৰি আৰু এই পোষ্টটো বহুতে শ্বেয়াৰো কৰিছে ফেচবুক পেজ কিছুমানতো দেখা গৈছে চ' পোষ্টটোত লিখা আছিল যে বাহিৰৰ পৰা ইউটিউবাৰ আহি অসমৰ চাহ বাগানৰ পৰা চাহ ফেক্টৰীৰলৈকে কেনেকৈ চাহ বনোৱা হয় এক সুন্দৰ উপস্থাপন কৰা ভিডিঅ' এটা চাই ভাল লাগি গ'ল 27,000 শ্বেয়াৰ কৰিছে 14 মিলিয়ন ভিউৱাৰ্ছ আমাৰ অসমৰ কেইটামান ইউটিউবাৰে আকৌ শহুৰৰ ঘৰলৈ যোৱা আজি গোটেই দিনটো কি কি কৰিলোঁ কাৰোবাৰ ঘৰত ভাত খাবলৈ মাতিলেও ভিডিঅ' বনাই নতুনকৈ জোতা এযোৰ ল'লেও ভিডিঅ' বনাই দেখায় পিছে আপোনালোকে এই ক্ষেত্ৰত কি ক'ব বিচাৰে কমেণ্ট কৰি জনাবচোন এতিয়াইছোঁ নেক্সটটো আপডেটলৈ এই আপডেটটো হ'ল ডিম্পু বৰুৱাৰ ওপৰত চ' তেওঁ দিয়া চেপন বিহুৰ এই ভ্লগটোত বহুতে কমেণ্ট কৰিছিল যে কিয় তেওঁ ভিডিঅ'টোত বাহিৰৰ ইউটিউবাৰ্ছখিনিক দেখুওৱা নাই যিহেতু চেপন বিহু মেলাত বাহিৰৰ ইউটিউবাৰ UK07 ৰাইডাৰ জ্ঞান গেমিং হতো গৈছিল চ' এই কমেণ্টবোৰৰ ওপৰত ৰিয়েক্ট কৰি তেওঁ ইনষ্টাগ্ৰামত এটা ষ্টৰিও দিছে য'ত তেওঁ কৈছে যে চাওক ৰাইজ এটা সৰু কথা কওঁ আজি অসমত বাহিৰৰ পৰা যিমানে ইউটিউবাৰ আহিব ইনষ্টাগ্ৰামাৰ ছ'চিয়েল মিডিয়া ইনফ্লুৱেঞ্চাৰ আহিব সিমানে অসমৰ কাৰণে ভাল ন অসমখনক মানুহে গম পাব অলপ হ'লেও গম পাব আৰু এই মৰম ভাল পোৱাবোৰ দেখি আৰু ডাঙৰ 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 ক্ৰিয়েটৰ আহিব যেনে বাহিৰৰ ইংলিছ ক্ৰিয়েটৰ আহিব তাৰপিছত ডাঙৰ হিন্দী আৰু আহিব ছ'চিয়েল মিডিয়া ইনফ্লুৱেঞ্চাৰ তো অসমখনে এটা সেই পাব হা যে ইউটিউবৰ চকুত পৰিব অসমখনৰ তো অসমতো ডাঙৰ ডাঙৰ শ্ব' পাতিব ইউটিউবে কিবা কৰিব কিবা কৰিব তো মোৰ এটা ভিডিঅ'ৰ বহুতে কমেণ্ট দি আছে মই এই চেপনৰ ভিডিঅ'টোত বাহিৰৰ ইউটিউবাৰখিনিক মই কিয় দেখুওৱা নাই ইউকে হওক চাওক আমাৰ টাইমটো বেলেগ বেলেগ আছিল তেখেতসকলে বেলেগকৈ গৈছিল আমি বেলেগকৈ আৰু তাত বহুত হাল্লা হৈ থাকে তো ভালদৰে মই মেনেজো নহ'ল সময়টো কিন্তু মই ফুল ছাপৰ্ট কৰোঁ আজি বিকাশে বহুত চেষ্টা কৰি আছে বাহিৰৰ ইউটিউবাৰবোৰ অনাৰ কাৰণে তো এইবিলাক যিমানে আহিব অসমলৈকে বা অসমখন সেই হ'ব নেশ্যনেল লেভেলত গুচি যাব আজি ছ'চিয়েল মিডিয়াটো বহুতে ইউজ কৰে বহুতে ছ'চিয়েল মিডিয়াতে আছে থাকে গোটেই দুনিয়া এতিয়াইছোঁ নেক্সট আপডেটলৈ এই আপডেটটো হ'ল বাদিছৰ ওপৰত চ' নজনাসকলক জনাওঁ যে যোৱা 5 দিন আগত বাদিছত নিবিড় আৰু তাৰা নামৰ এখন ৱেব ফিল্ম ৰিলিজ কৰা হৈছিল যিখনৰ ভিউজ প্ৰায় এতিয়া 2 মিলিয়ন হ'বলৈ গৈ আছে কিন্তু বহুতে ছ'চিয়েল মিডিয়াত এই ৱেব ফিল্মখনত থকা তাৰা চৰিত্ৰটোক সমালোচনাও কৰা
কৰা দেখা গৈছে আৰু ভিডিওটো দিয়া এটা কমেন্টো সোশ্যাল মিডিয়াত ভাইৰেল হৈছে বা বহুতে শেয়াৰ কৰিছে সো কমেন্টত লিখা আছিল যে ইমান কঠোৰ শাসন কৰিলে এৰাটো স্বাভাৱিক কিন্তু ছোৱালীজনীৰ গাটো ভুল নথকা নহয় বয়ফ্ৰেণ্ডক লুকুৱাই বেলেগৰ বাৰ্থডে পাৰ্টিত গৈ গা ঘঁহাই থকাজনী কেনেকৈ ভাল ছোৱালী তাই বেলেগ কাৰোবাৰ লগত লিলিমাই কৰা আগত আগৰজনৰ লগত সকলো হেক কৰিব লাগিছিল যিহেতু সি কঠোৰ শাসন কৰিছিল সেইটো সঁচা কিন্তু সঁচা অন্তৰেৰে ভাল যে পাইছিল সেইটো সঁচা সো কমেণ্টটোৰ ওপৰত আপোনালোকৰ মতামত জনাব কমেণ্ট কৰি আৰু যিসকলে নিবিড় আৰু তাৰা চোৱা নাই এতিয়ালৈকে যদি বিচাৰে চাই ল'ব মই ডেছক্ৰিপশ্যনত লিংকটো দি দিম সো গাইছ আজিলৈ ইমানে নেক্সট ভিডিঅ'ত লগ পাম বাই বাই।